তিনিচুকীয়াৰ পেঙেৰীৰ ব্ৰহ্মজান গাঁৱত করুণ ঘটনা। পুখুৰীত পৰি মৃত্যু দুজনকৈ কিশোৰৰ। 4.5 মেৰ পৰা সন্ধানহীন হৈ আছিল এই দুই কিশোৰ। ফুৰিবলৈ বুলি ঘৰৰ পৰা ওলাই গৈ নিৰুদ্দেশ হৈছিল দুই কিশোৰ, আৰু আজি পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হয় এই দুই কিশোৰৰ মৃতদেহ। পেঙেৰীৰ খাটাংপানী চাহবাগিচা নিবাসী বিনোদ ওৰাঙৰ 16 বছৰীয়া পুত্ৰ শংকৰ ওৰাং আৰু মানিক কান্দোলাৰ 16 বছৰীয়া পুত্ৰ বিশাল কান্দোলা 4 মে' তাৰিখে ফুৰিবলৈ বুলি ঘৰৰ পৰা একেলগে ওলাই গৈছিল। কিন্তু মঙলবাৰে দুয়োজন কিশোৰৰে মৃতদেহ ব্ৰহ্মজান গাঁৱৰ সঞ্জীপুৰা নামৰ এজন লোকৰ পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে। ইতিমধ্যে স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে দুয়োটা মৃতদেহ পুখুৰীৰ পৰা উদ্ধাৰ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে তিনিচুকীয়ালৈ প্ৰেৰণ কৰিছে। অতিকৈ মৰ্মান্তিক, আমি দুখ প্ৰকাশ কৰিছোঁ উক্ত ঘটনাত। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, ফুৰিবলৈ বুলি ওলাই যোৱা কিশোৰ দুজন কেনেকৈ পানীত পৰিল? পুখুৰীৰ পানীত কিশোৰ দুজনৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই এতিয়া সমগ্ৰ পেঙেৰী অঞ্চলতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। তিনিচুকীয়াৰ পেঙেৰীৰ ব্ৰহ্মজান গাঁৱত করুণ ঘটনা। পুখুৰীত পৰি মৃত্যু দুজনকৈ কিশোৰৰ। 4.5 মে'ৰ পৰা সন্ধানহীন হৈ আছিল এই দুই কিশোৰ। ফুৰিবলৈ বুলি ঘৰৰ পৰা ওলাই গৈ নিৰুদ্দেশ হৈছিল দুই কিশোৰ, আৰু আজি পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হয় এই দুই কিশোৰৰ মৃতদেহ। পেঙেৰীৰ খাটাংপানী চাহবাগিচা নিবাসী বিনোদ ওৰাঙৰ 16 বছৰীয়া পুত্ৰ শংকৰ ওৰাং আৰু মানিক কান্দোলাৰ 16 বছৰীয়া পুত্ৰ বিশাল কান্দোলা 4 মে' তাৰিখে ফুৰিবলৈ বুলি ঘৰৰ পৰা একেলগে ওলাই গৈছিল। কিন্তু মঙলবাৰে দুয়োজন কিশোৰৰে মৃতদেহ ব্ৰহ্মজান গাঁৱৰ সঞ্জীপুৰা নামৰ এজন লোকৰ পুখুৰীত উপঙি থকা অৱস্থাত উদ্ধাৰ হৈছে। ইতিমধ্যে স্থানীয় ৰাইজৰ সহযোগত আৰক্ষীয়ে দুয়োটা মৃতদেহ পুখুৰীৰ পৰা উদ্ধাৰ কৰিছে আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে তিনিচুকীয়ালৈ প্ৰেৰণ কৰিছে। অতিকৈ মৰ্মান্তিক, আমি দুখ প্ৰকাশ কৰিছোঁ উক্ত ঘটনাত। কিন্তু প্ৰশ্ন উত্থাপন হৈছে, ফুৰিবলৈ বুলি ওলাই যোৱা কিশোৰ দুজন কেনেকৈ পানীত পৰিল? পুখুৰীৰ পানীত কিশোৰ দুজনৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই এতিয়া সমগ্ৰ পেঙেৰী অঞ্চলতে চাঞ্চল্যৰ সৃষ্টি কৰিছে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।